इन्स्टाग्राम ने नतुन भिडिओ लै बहुत दिनर पिछत एकदिन भिडिओ दिया ना जेहेतु आरो समूह অসমবাসী ৰাইজলৈকে মোৰ ফালৰ পৰা ইংৰাজী নৱবৰ্ষ শুভেচ্ছা থাকিল আৰু 2023 চনৰ মোৰ এটো প্ৰথমটো ভিডিঅ' আৰু এই নতুন বছৰৰ উপলক্ষে মোৰ লগৰ কেইজনমানে মিলি খুব এটা ধুনীয়া কাম কৰিবলৈ গৈ আছে আৰু ভিডিঅ' চালে গম পাব হিহতে প্ৰতি বছৰে কৰি অহাৰ দৰে এই বছৰটো কৰিছে আপোনাক কিহৰ টপিক নো এইটো আপোনাক ভিডিঅ' চালে গম পাব গতিকে চাওঁ আহক আৰু ভিডিঅ'টো চাই আপোনাক কমেন্ট কৰিব আপোনাক মতামত জনাব ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কলম যে ইয়াত থকা আটাইকেইজন লৰা হৈছে ষ্টুডেণ্ট আৰু হিহতে প্ৰত্যেক বছৰে কৰি অহাৰ দৰে এই বছৰটো এনেকৈয়ে আগবাঢ়ি আহিছে দুখীয়াসকলৰ মাজত অলপমান সহায়ৰ আগবঢ়াম বুলি আৰু মোকো মাতিলে ইয়াত ভিডিঅ' কৰিবলৈ আৰু এই ভিডিঅ'টো তেওঁলোকৰ কামৰ প্ৰতি সঁহাৰি জনাই আহকচোন আগবাঢ়ি যাওঁ আমার গোটে বস্তুখানি স্কুটি লই লওয়া আছে দেখা পাইছে এটা লই লওয়া আছে টোটেল সাতজন আঠজনমান লড়া আছে আর এইফালে গৈ আছো আগত আছে কেজনমান দেখাবলগীয়া তাপাই গৈ থাকিব বাৰু দিবু বৰ্মন আৰু তোমাৰ নাম কাম কৰে কৈ কেনেকুৱা লাগিছে ভাল লাগিছে যাতে আশীর্বাদ কৰিব যাতে আৰু ভাল ভাল কাম কৰি যাব পাৰো আৰু সমাজখনৰ বাবে আৰু ভাল ভাল কাম কৰি যাব পাৰো নতুন বছৰ যিহেতু দুখীয়াল মানুহখিনিয়ে বেছি হেৰি নাপায় গতিকে আমাৰ ফালৰ পৰা সৰু সুৰে কিবা এটা কৰিব পাৰিছো তাতো আমাৰ শান্তি পাব আৰু সকলোৱে এইটো নিগেটিভভাৱে ভাবি নল'ব গতিকে আমি চেষ্টা কৰিম কিবা দেখাবলৈ কৰিছো বা তেনেকুৱা বুলি ভাবি নল'ব আমি জাষ্ট ভিডিঅ'টো এইটো কাৰণে বনাইছো যে আপোনালোকে মানে শিকাম বুলি নহয় যে আমাৰ পৰা যদি কোনোবাই আৰু কিবা তেনেকুৱা কৰিব বিচাৰে দেখি পেলাই নহ'লে কোনোবা দুখীয়া মানুহক হেল্প কৰিম তেতিয়া সেইটোতো আমাৰ ভাল লাগিব গতিকে আমি ভিডিঅ'টো বনাইছো আমি যাতে নেগেটিভ কৰিবলৈ কৰা নাই সেইটো নেগেটিভ ভাৱে নল'ব আমি এতিয়া আহি পালো নগাঁও গৰু স্থান আৰু ইয়াতে আমাৰ বস্তুখিনি বিজয় হ'ব এয়া দেখা পাইছে জেগাখিনি ইয়াত দিয়া ইয়াত পোৱা নাই নেকি পালে অ এইখিনি দিয়া হৈ গ'ল পোৱা গ'ল দিলে দিলে এইখিনি দিলে আৰু এতিয়া আমি বেলেগ স্থানলৈ যাওঁ নগাঁও কলেজৰ ফালে যাবলৈ চেষ্টা কৰিম আৰু এনেকৈয়ে প্ৰায় 40 জন মানুহক তেওঁলোকে সহায়ৰ আগবঢ়ালে আৰু নতুন বছৰৰ প্ৰথম দিনটোতে তেওঁলোকে এই কামটো হাতত লৈছে গতিকে নতুন বছৰটো সকলোৰ কাৰণে সুখল হওক তাৰে কামনা কৰিছোঁ আৰু শেষত তেওঁলোকে তেওঁলোকৰ ফালৰ পৰা মোক অলপমান মৰম দিলে এজন ইউটিউবাৰ হিচাপে আমাৰ মাজত আছে মানুহক প্ৰমোট কৰিবলৈ আমাৰ কামখিনি প্ৰমোট কৰিবলৈ আমাৰ মাজত আজি তেখেত আছে গতিকে তেখেতক এখন ফুলাম নমস্কাৰ আদৰণি জনাব আমাৰ জীৱনে যাতে আমাক আশীর্বাদ কৰি যাব আৰু আমি ভাল কাম কৰিব পাৰো আৰু আপোনালোকৰ যদি কিবা অসুবিধা বা কিবা আছে আমাক জনাব আৰু যাতে আমি আৰু যিমান পাৰো সমাজখনক সুচাৰুৰূপে পৰিচালনা কৰাত আমি উৎসাহিত হওঁ আৰু আপোনালোকে দিহা পৰামৰ্শ দি যাব বুলি আশীৰ্বাদ কৰিছোঁ আৰু দাদাসকলে মোক ইয়ালৈ নিমন্ত্ৰণ কৰিলে আৰু তেওঁলোকৰ কামটো দেখি মোৰ খুবেই ভাল লাগিলে আৰু তেওঁলোকে যিমান পাৰে মানে দুখীয়া মানুহলৈ ক'ব লাগিব তেওঁলোকে নিজৰ পকেটৰ পৰা কিবা এটা আটাইকেইজনে মানে তুলি তেওঁলোকে এই নতুন বছৰ আৰম্ভণিতে দুখীয়া যিসকল মানে ৰাস্তাত ধৰি লওক তেনেকৈ বহি কৰি থাকে মানে ধৰি লওক খাদ্য পাতি অসুবিধা হয় তেওঁলোকক মানে অকণমান কিবা দিবলৈ চেষ্টা কৰিছে গতিকে আপোনালোকে কোনো নেগেটিভভাৱে ভাবি নল'ব তো মোক মাতিলে জীৱনে আৰু ইয়াত আহি মোৰ খুব বেছি ভাল লাগে তেওঁলোকৰ সিহঁতৰ লগত মই অলপ সহযোগ কৰিলোঁ খুবেই ভাল লাগিলে আৰু শেষৰ মোৰ ফালৰ পৰা ইংৰাজী নৱবৰ্ষ সকলোকে দেৰিকৈ হ'লেও মোৰ ফালৰ পৰা শুভেচ্ছা থাকিলে আৰু তোমালোকে কিবা ক'বা
আমাৰ ফৰ আপা এই ভিডিও আছে সকলো অসমবাসীলৈ নৱবৰ্ষৰ শুভেচ্ছা জনালো হেপি নিউ ইয়াৰ হেপি নিউ ইয়াৰ হেপি নিউ ইয়াৰ সকলোৱে সুস্থ থাকক হাঁহি ফুৰি কৰি থাকক তো বাই বাই আজিলৈ লগ পাম অন্য এটা ভিডিঅ'তে বাই বাই মোৰো এটা ইউটিউবৰ চেনেল আছে এফকেজ এণ্টাৰটেইনমেণ্ট তলত ডেছক্ৰিপশ্যনৰ লিংকটো থাকিব আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব তাত অসমীয়াৰ কবিতা মই নিজে লিখা সুন্দৰ সুন্দৰ তাত এৰু গতিকে আপোনালোকে যদি শুনি ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব নিজে লিখা মই নিজে লিখো আৰু মোৰ লগৰ এজন আছে তেওঁ ভোকেল কৰি পেলাই আমি প্ৰগ্ৰেমটো তাত এৰু।